নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেলটোলৈ। আপোনালোকৰ ওচৰলৈ নতুন এটা জব আপডেট লৈ আহিছোঁ। তো আছাম ৰাইফলছৰ ফালৰ পৰা পদ মুকলি হৈছে। তো আপোনাৰ ইয়াৰ বাবে চাওক, স্পৰ্টছ কোটা হ'ব লাগিব বুলি কোৱা হৈছে আৰু ইয়াৰ বাবে লাষ্ট ডেট আপোনালোকৰ ৰাখিছে 15 ছেপ্টেম্বৰ। তো আপোনালোকৰ ষ্টাৰ্টিং ডেট ষ্টাৰ্ট হৈ গৈছে অলৰেডি 16 আগষ্টৰ পৰা। ইয়াৰ বাবে আপোনালোকৰ কি কোটাৰ বাবে পোষ্ট ওলাইছে চাওক। বক্সিঙৰ বাবে ওলাইছে 60 কেজি, এটা পোষ্ট মেলৰ ফিমেলৰ এটা, টোটেল দুটা। 70 কেজিৰ ওলাইছে বক্সিঙৰ, এটা ওলাইছে ছোৱালীৰ, এটা ল'ৰাৰ, তো দুটা পোষ্ট। আৰু 75 কেজিৰ মিডিল, তো ইয়াৰ বাবে আপোনালোকৰ মেল এটা ফিমেল এটা, টোটেল দুটা পোষ্ট। তো ফুটবলৰ বাবে ষ্ট্ৰাইকাৰৰ পোষ্ট ওলাইছে মেলত 3টা, ফিমেলত 2টা, আৰু ডিফেণ্ডাৰত ওলাইছে 2টা, আৰু মেলত 2টা, ফিমেলত 2টা, টোটেল 4টা। তো শ্বুটিঙত আপোনালোকৰ পোষ্ট ওলাইছে 2টা মেলৰ বাবে, 2টা ফিমেলৰ বাবে। তাৰপাছত টাইকাণ্ডোত পোষ্ট ওলাইছে 57 কেজিৰ ছোৱালীৰ বাবে ওলাইছে এটা পোষ্ট, 62 কেজিৰ ছোৱালীৰ বাবে এটা, 67 কেজিত ছোৱালীৰ বাবে এটা, 58ত আপোনালোকৰ এটা পোষ্ট ওলাইছে ল'ৰাৰ বাবে, 68 কেজিৰ এটা, আৰু 74 কেজিত এটা ল'ৰাৰ বাবে। তো কাৰাটেটো ওলাইছে আপোনালোকৰ তেনেকৈ, টোটেল পোষ্ট ওলাইছে আপোনালোকৰ 9টা পোষ্ট ওলাইছে, ল'ৰা ছোৱালী দুইটা মিলাই তেনেকৈ চাব পাৰে। এথলেটিকতো ওলাইছে, বেডমিণ্টনত ওলাইছে। তো এডভাৰটাইজমেণ্টখন আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংক দি দিম। যোন ইলিজিবল হয় তেওঁলোকে এপ্লাই কৰি ল'ব পাৰিব। তো ইয়াৰ বাবে আপোনালোকৰ কেনেকুৱা ধৰণে এপ্লাই কৰিব সেইটো কথা অলপ লিখা আছে। তো ইয়াৰ এপ্লাই লিংকটো আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংক দি দিম। যিসকলে এপ্লাই কৰিব বিচাৰে তেওঁলোকে এপ্লাই কৰি ল'ব পাৰিব। তো ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ আপোনালোকৰ হৈছে, যিসকল জেনেৰেল আৰু OBC কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 100 ৰুপিজ হ'ব। তো বাকী ST SC সকলৰ বাবে আপোনালোকৰ যিটো কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে। জগতে লিখা আছে আপোনালোকৰ যিসকল ফিমেল কেণ্ডিডেট তেওঁলোকৰ বাবেও নালাগে, আৰু শিডিউল ট্ৰাইব আৰু শিডিউল কাষ্ট অৰ্থাৎ ST SC আৰু যিসকল ফিমেল কেণ্ডিডেট তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। বাকী জেনেৰেল আৰু OBC যিসকল মেল কেণ্ডিডেট আছে তেওঁলোকৰ বাবে নন ৰিফাণ্ডেবল 100 ৰুপিজ এটা লোৱা হ'ব। তো ইয়াৰ বাবে কেনেকৈ পে' কৰিব, তো আপোনালোকে অনলাইন পে' কৰিব পাৰিব। তাত যেতিয়া আপুনি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব, লাষ্টত আপোনালোকৰ অপশ্যন আহি যাব, যিটো আপোনালোকে পে'মেণ্ট কৰাৰ অপশ্যনটো আহি যাব। তো ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব, তো ইয়াৰ বাবে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব, আৰু লগতে যিটো স্পৰ্টছ কোটাত আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো 18 বছৰৰ পৰা 23 বছৰলৈকে আপোনালোকৰ এইটো এপ্লাই কৰিব পাৰিব আছাম ৰাইফলছৰ বাবে। তো ইয়াত আপোনালোকৰ যিটো এজ ৰিলেক্সেশ্যনৰ কথা কোৱা হৈছে, জেনেৰেল OBC আপোনালোকৰ কেণ্ডিডেটৰ বাবে, আৰু ST SC কেণ্ডিডেটৰ বাবে কিমান বছৰ আছে। তো জেনেৰেল আৰু OBC কেণ্ডিডেটৰ বাবে 18 পৰা 28 বছৰলৈকে কৰিব পাৰিব, আৰু ST আৰু SCৰ বাবে আপোনালোকৰ 18 পৰা 33 বছৰলৈকে আছে। তো সেইটোৱে। আপোনাৰ যদি এক্সট্ৰা কিবা প্ৰিফাৰেঞ্চ আছে, ধৰক ক'ৰবাত আপোনালোকৰ ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনত আপুনি পাইছে স্পৰ্টছত, তেতিয়াহ'লে আপোনালোকৰ সেইটো ক্ষেত্ৰত বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব। তো যিটো আপোনালোকৰ আইচাইটটো আপোনালোকৰ ভিজিবিলিটিটো থাকিব লাগিব, ভাল থাকিব লাগিব, বেটাৰ আইচ হ'ব লাগিব। তো তেতিয়াহে আপোনালোকে ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো সিমানখিনিয়ে আছিলে ভিডিঅ'টো, যিখিনি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন তো দি দিলোঁ। তো আপোনালোকৰ ইয়াৰ বাবে যিটো এক্সাম অনুষ্ঠিত হ'ব তাৰ পাছত আপোনালোকৰ লিষ্ট ওলাব। তো যিসকলে ইয়াৰ বাবে এলিজিবল হয় তেওঁলোকে যদি এপ্লাই কৰিব বিচাৰে, ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে এপ্লাই কৰি ল'ব। আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, আৰু ফিউচাৰ আপডেটবিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।